মণিপুৰত সামকত নাই হত্যাৰ দাবানল ছেপ্টেম্বৰৰ 23 তাৰিখে ইণ্টাৰনেট সেৱা মুকলি কৰাৰ পিছত ভাইৰেল হৈছিল দুখন ফটো যি ফটোত দেখা গৈছিল এগৰাকী 17 বছৰীয়া যুৱতী আৰু এগৰাকী 20 বছৰীয়া যুৱকৰ মৃতদেহ আৰু সেই যুৱক যুৱতীক দুগৰাকীক হত্যাৰ যি তদন্তৰ দায়িত্ব অৰ্পণ কৰা হৈছিল চিবিআইক আৰু চিবিআইয়ে চাৰিজন অভিযুক্ত গ্ৰেপ্তাৰ কৰি গুৱাহাটীলৈ লৈ আহিছে আৰু আজি তেওঁলোকক গুৱাহাটীৰ এক বিশেষ আদালতত হাজিৰ কৰা হ'ব এই চাৰিগৰাকীৰ ভিতৰত দুগৰাকী মহিলা আৰু এগৰাকী মহিলাৰ দুটা সন্তান এটা 11 বছৰীয়া আৰু এটা 9 বছৰীয়া তেওঁলোকক কামৰূপ মহানগৰ জিলাৰ শিশু সুৰক্ষা বিষয়ৰ হাতত অৰ্পণ কৰা হৈছে তাৰ সমান্তৰালকৈ মণিপুৰৰ মুখ্যমন্ত্ৰীয়ে এক্সত লিখিছে এই যে গ্ৰেপ্তাৰৰ কথা আৰু যিসকল যি কেইগৰাকী অভিযুক্ত প্ৰমাণ হোৱাৰ পিছত যাতে দৃষ্টান্তমূলক শাস্তি পায় তাৰ ব্যৱস্থা কৰা হ'ব বুলিও মণিপুৰৰ মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰতিশ্ৰুতি দিছে তাৰ লগতে মণিপুৰৰ মুখ্যমন্ত্ৰীয়ে কৈছে মণিপুৰৰ যি হিংসা এই হিংসাৰ মূল কাৰণ হৈছে চুবুৰীয়া ৰাষ্ট্ৰৰ চুবুৰীয়া দেশৰ ষড়যন্ত্ৰ অৰ্থাৎ ম্যানমাৰ আৰু বাংলাদেশক থকা উগ্ৰপন্থী সংগঠনসমূহ মণিপুৰৰ হিংসাৰ সৈতে জড়িত এই কথা বিগত সময়ত এনআইএও কৈছিল আৰু অনুৰূপ ধৰণৰ কথাই মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে তাৰ সমান্তৰালকৈ চিবিআইৰ এগৰাকী বিশেষ বিষয়া অজয় ভাটনাগৰ তেওঁ যি চিবিআইৰ তদন্ত সেই তদন্তৰ সম্পূৰ্ণ যি নেতৃত্ব সেই নেতৃত্ব বহন কৰিছে মূলতঃ 11টা গোচৰ তদন্ত চিবিআই চলাই আছে 11টা গোচৰ সেইসমূহ ঘটনাৰ গোচৰ যিসমূহ ঘটনাত শিশু আৰু মহিলা জড়িত হৈ আছে কিন্তু কুকি ষ্টুডেণ্টছ অৰ্গেনাইজেশ্যন আৰু আন এটা সংগঠনে এই যি চাৰিগৰাকীক অভিযুক্ত গ্ৰেপ্তাৰ কৰা হ'ল তাৰ বিৰোধিতা কৰি চুৰাচানপুৰ বন্ধৰ ঘোষণা কৰিছে চুৰাচানপুৰ আজিৰ দিনটোৰ সম্পূৰ্ণ বন্ধ তেওঁলোকে ক'ব বিচাৰিছে চাৰিগৰাকী অভিযুক্ত তাৰে দুগৰাকী সন্ত্ৰাসবাদী সংগঠনৰ সৈতে কিন্তু কোনো ধৰণে জড়িত নহয় বৰঞ্চ সেই দুগৰাকী কুকি ষ্টুডেণ্টছ অৰ্গেনাইজেশ্যনৰ সদস্য গতিকে উদ্দেশ্যৰ প্ৰণোদিতভাৱে সেইসকলক গ্ৰেপ্তাৰ কৰাৰ অভিযোগ উত্থাপন কৰিছে কুকি ষ্টুডেণ্টছ অৰ্গেনাইজেশ্যন আৰু তাৰ পৰিপ্ৰেক্ষিতত ঘোষণা কৰিছে চুৰাচানপুৰ জিলা বন্ধৰ আৰু আজি সৰ্বত্ৰ চুৰাচানপুৰ জিলা বন্ধ থকা পৰিলক্ষিত হৈছে মণিপুৰত সামকত নাই হত্যাৰ দাবানল ছেপ্টেম্বৰৰ 23 তাৰিখে ইণ্টাৰনেট সেৱা মুকলি কৰাৰ পিছত ভাইৰেল হৈছিল দুখন ফটো যি ফটোত দেখা গৈছিল এগৰাকী 17 বছৰীয়া যুৱতী আৰু এগৰাকী 20 বছৰীয়া যুৱকৰ মৃতদেহ আৰু সেই যুৱক যুৱতীক দুগৰাকীক হত্যাৰ যি তদন্তৰ দায়িত্ব অৰ্পণ কৰা হৈছিল চিবিআইক আৰু চিবিআইয়ে চাৰিজন অভিযুক্ত গ্ৰেপ্তাৰ কৰি গুৱাহাটীলৈ লৈ আহিছে আৰু আজি তেওঁলোকক গুৱাহাটীৰ এক বিশেষ আদালতত হাজিৰ কৰা হ'ব এই চাৰিগৰাকীৰ ভিতৰত দুগৰাকী মহিলা আৰু এগৰাকী মহিলাৰ দুটা সন্তান এটা 11 বছৰীয়া আৰু এটা 9 বছৰীয়া তেওঁলোকক কামৰূপ মহানগৰ জিলাৰ শিশু সুৰক্ষা বিষয়ৰ হাতত অৰ্পণ কৰা হৈছে তাৰ সমান্তৰালকৈ মণিপুৰৰ মুখ্যমন্ত্ৰীয়ে এক্সত লিখিছে এই যে গ্ৰেপ্তাৰৰ কথা আৰু যিসকল যি কেইগৰাকী অভিযুক্ত প্ৰমাণ হোৱাৰ পিছত যাতে দৃষ্টান্তমূলক শাস্তি পায় তাৰ ব্যৱস্থা কৰা হ'ব বুলিও মণিপুৰৰ মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰতিশ্ৰুতি দিছে তাৰ লগতে মণিপুৰৰ মুখ্যমন্ত্ৰীয়ে কৈছে মণিপুৰৰ যি হিংসা এই হিংসাৰ মূল কাৰণ হৈছে চুবুৰীয়া ৰাষ্ট্ৰৰ চুবুৰীয়া দেশৰ ষড়যন্ত্ৰ অৰ্থাৎ ম্যানমাৰ আৰু বাংলাদেশক থকা উগ্ৰপন্থী সংগঠনসমূহ মণিপুৰৰ হিংসাৰ সৈতে জড়িত এই কথা বিগত সময়ত এনআইএও কৈছিল আৰু অনুৰূপ ধৰণৰ কথাই মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে তাৰ সমান্তৰালকৈ চিবিআইৰ এগৰাকী বিশেষ বিষয়া অজয় ভাটনাগৰ তেওঁ যি চিবিআইৰ তদন্ত সেই তদন্তৰ সম্পূৰ্ণ যি নেতৃত্ব সেই নেতৃত্ব বহন কৰিছে মূলতঃ 11টা গোচৰ তদন্ত চিবিআই চলাই আছে 11টা গোচৰ সেইসমূহ ঘটনাৰ গোচৰ যিসমূহ ঘটনাত শিশু আৰু মহিলা জড়িত হৈ আছে কিন্তু কুকি ষ্টুডেণ্টছ অৰ্গেনাইজেশ্যন আৰু আন এটা সংগঠনে এই যি চাৰিগৰাকীক অভিযুক্ত গ্ৰেপ্তাৰ কৰা হ'ল তাৰ বিৰোধিতা কৰি চুৰাচানপুৰ বন্ধৰ ঘোষণা কৰিছে
চুৰাচানপুৰ আজিৰ দিনটোৰ সম্পূৰ্ণ বন্ধ তেওঁলোকে ক'ব বিচাৰিছে চাৰিগৰাকী অভিযুক্ত তাৰে দুগৰাকী সন্ত্ৰাসবাদী সংগঠনৰ সৈতে কিন্তু কোনো ধৰণে জড়িত নহয় বৰঞ্চ সেই দুগৰাকী কুকি ষ্টুডেণ্টছ অৰ্গেনাইজেশ্যনৰ সদস্য গতিকে উদ্দেশ্যৰ প্ৰণোদিতভাৱে সেইসকলক গ্ৰেপ্তাৰ কৰাৰ অভিযোগ উত্থাপন কৰিছে কুকি ষ্টুডেণ্টছ অৰ্গেনাইজেশ্যন আৰু তাৰ পৰিপ্ৰেক্ষিতত ঘোষণা কৰিছে চুৰাচানপুৰ জিলা বন্ধ আৰু আজি সৰ্বত্ৰ চুৰাচানপুৰ জিলা বন্ধ থকা পৰিলক্ষিত হৈছে।